নমস্কাৰ সকলোকে আছাম ষ্টাডি ইনফো চেনেলটিলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এইবাৰ 2022 বৰ্ষত মেট্ৰিকত 75% লাভ কৰিলে ছাত্ৰ ছাত্ৰীসকলে 16,000কৈ টকা লাভ কৰিব। আমাৰ হাতলৈ এখন নটিফিকেশ্যন আহি পৰিছে। তোমালোকক সকলোখিনি কম, অনলাইন আবেদন কেতিয়াকৈ কৰা হ'ব সকলোখিনি তোমালোকক কম। তোমালোকে এই ভিডিঅ'টো শেষলৈকে চাই যাবা স্কিপ নকৰি। আৰু এইবাৰ 2022 বৰ্ষত HSত কিমান শতাংশ লাভ কৰিলে ছাত্ৰ ছাত্ৰীসকলে স্কুটি লাভ কৰিব সকলোখিনি তোমালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি লৈ আহিছোঁ। তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো শেষলৈকে চাই স্কিপ নকৰিবা। আৰু যদিহে তোমালোকে আমাৰ চেনেলটোলৈ প্ৰথমকৈ আহিছে, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল ৰাখিবা, যাতে আমি দৈনিক ভিডিঅ'সমূহ দিয়া তোমালোকে ওচৰত পাই থাকে। তোমালোকে নিশ্চয় লাইক এটা কৰি দিবা। তো ব'লা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তোমালোকে স্ক্ৰীণত দেখি থকা এইখনটি সেৱাৰ ফালৰ পৰা আহিছে। 13 জুলাই দিনাখনি প্ৰকাশ কৰা হৈছে। আৰু ইয়াত লিখা আছে যে পে'মেণ্ট অফ কেছ এৱাৰ্ড টু ডিষ্টিংশ্যন ষ্টাৰ মাৰ্কছ হোল্ডাৰ্ছ ইন HSLC Assam এক্সামিনেশ্যন 2022। এইবাৰ যিহেতু লেপটপ দিয়া নহয়, ছাত্ৰ ছাত্ৰীসকলক 16,000কৈ টকা দিব। আৰু ডিষ্টিংশ্যন ষ্টাৰ পোৱাসকলে অৰ্থাৎ 75% ওপৰ পোৱাসকলক দিয়া হ'ব 16,000কৈ টকা। 15 জুলাইৰ পৰা আৰম্ভ হ'ব অনলাইন আবেদন প্ৰক্ৰিয়া আৰু 30 জুলাই দিনাখনি শেষ কৰা হ'ব। তোমালোকে পুৱা 11ৰ পৰা 5 বজাৰ ভিতৰত তোমালোকে অনলাইন আবেদন কৰিব লাগিব। কাট অফ মাৰ্কছৰ ভিত্তিত এইবাৰ HSৰ ছাত্ৰ ছাত্ৰীসকলক স্কুটি প্ৰদান কৰা হ'ব। কিন্তু গুৰুত্বপূৰ্ণ বিষয় এই যে এতিয়ালৈকে নটিচ তৈয়াৰ কৰিব পৰা নাই শিক্ষা সংসদে ছাত্ৰ ছাত্ৰীসকলৰ বাবে।